ও মা ভাত বনোৱা হ'ল নাই অ ভোক লাগিছে দেই হ'ল যদি মই খাই লওঁ ভাতনো কেতিয়াবাই হ'ল তহঁতিহে খাবলৈ অহা নাই আকৌ দিয়া দিয়া বহুত জোৰ ভোক লাগি আছে বাইকো আহিবলৈ ক আকৌ বা মায়ে ভাত দিছে খাই লোহিয়া অঁ গৈছোঁ কিনো ভাত খোৱাৰ সময়ত পাতি থাক যা ইয়াৰ পৰা আঁতৰি যা দাঁত চালে নেদেখুৱাবি খং উঠিলে চৰিয়াই দিম এজনী ওচৰত নাখাওঁৱে তই পাতি পাতি খাই থাক খাবৰ সময়তনো কিহৰ পাৰা ওলাই পাতিব লাগিলে পাতিছোঁ আকৌ তাতেনো খং কৰিব লাগে নেকি তুলতুলি তই কাপোৰকেইটা ধুই দেচোন হ'ব মা ইমাননো কিহৰ পাৰা ওলাই থাকে মা খাবলৈ কিবা আছে নেকি কিবা এটা খাওঁ খাওঁ লাগিছে অলপ আগতে ভাত খাইছিলিহে তোৰ আকৌ কিবা খাবলৈ মন গ'লেই নে ঐ লুচি খাবি নেকি খাওঁ যদি আ অঁ খাম তোৰ খোৱাৰ সময়তে অকল পাতিব লাগে নেকি কিমান পাতিব আছে একেবাৰে পাতি ল'ব লাগে আকৌ নাপাতকে লৈ মোৰ চোৰ গৰম হৈ যায় একদম হাঁহি নেদেখুৱাবি তোৰ লগত বহি খোৱাটোৱে ভুল হেৰ' তহঁত দুইজনী খাবৰ সময়তনো কি লাগি থাক চোৱাচোন মা খাবলৈ বহাৰ সময়তে তুলতুলিয়ে পাদে খঙে উঠি যায় তোৰ পাদাখিনি খাবৰ সময়ত সোপা মাৰি থবি অ' তেতিয়া পাদা নোলায় মাক জীয়েকে পাদাকে লৈ হাঁহি থাকিব নালাগে অনবৰতে যেতিয়া তেতিয়া পাদিয়ে থাকিব চাবি আকৌ মানুহৰ আগতে কেতিয়াবা পাদি পাবি তেতিয়া তই লাজ নাপালেহে আছে তই লাজ নাপাওঁ নহয় মইহে লাজ পাম সেই বুলিয়ে পাদিব লাগিলেও নাপতাকৈ থাকিলেহে হ'ব হ'ব তোক ভাল কথা ক'লে বেয়াটোহে হয় তই পাদৰ সাগৰ যি কৰ কৰি থাক মোৰনো কি আহে যে যিদিনা লাজ পাবি সেইদিনা গম পাবি তুলতুলি অ তুলতুলি তহঁতি ঘৰত আছ নাই অ আপা দেখোন আহক বহসী মা আপা আহিছে অ তই ঘৰৰ পৰা আহিলিনে কাৰ লগত আহিলি ল'ৰাটোৰ লগতে আহিলোঁ সি এতিয়া বজাৰলৈ গৈছে ইউ এইজনী ইমান জোৰে পাদিলে মোৰ গাটো চক খাই গ'ল ছোৱালী মানে ইমান ডাঙৰকৈ পাদিলে এইজনীয়ে সদায় পাদিয়ে থাকে তাই লাজ চিনিয়ে নাপায় আজি আপা বুলিয়ে মতা মানুহ হোৱা হ'লে কি হ'লহেঁতেন বাৰু তই ঠিকেই কৈছ বেলেগ মতা মানুহ হোৱা হ'লে সঁচাই আজি লাজ পালেহেঁতেন চাহ খাব দেই আপা তই মোৰ চাহখিনিত পাদাকে সোমোৱাই দিলি যেন পাওঁ নাখাওঁৱে নেকি এজনী কথা কৈ লাভ নাই যি কৰে কৰি থাক যা পাতি পাতি ওচৰত নাথাকিবি ইয়াৰ পৰা আঁতৰি যাওঁ যাওঁ